মই দৈৱকী নন্দন নৰৰূপী কৃষ্ণ। মই দৈৱকী নন্দন নৰৰূপী কৃষ্ণ। ময়েই আদি, ময়েই অনন্ত। ময়েই সৃষ্টি, ময়েই নিৰ্মাণ। ময়েই সুৰ আৰু আধ্যাত্মিকতা, প্ৰেম আৰু জ্ঞান যোগ। ময়েই কৰ্ম আৰু ভক্তি যোগ। মই বতাহ, পানী, চন্দ্ৰ, সূৰ্য, সাগৰ, মহাসাগৰ, পৰ্বত, পাহাৰ। ময়েই প্ৰতিষ্ঠা কৰিছোঁ সত্যক। ময়েই প্ৰতিষ্ঠা কৰিছোঁ সত্যক। জীৱকুল ময়েই সৃষ্টি। জীৱশ্ৰেষ্ঠক চৈতন্য ময়েই দান কৰিছোঁ। পৃথিৱীৰ সমস্ত জীৱকুলৰ আৰু প্ৰকৃতিৰ কল্যাণ হেতু মানৱক মই দান দিছোঁ বিচাৰ, বিবেচনা, বিবেক, উপলব্ধি আৰু ভাল বেয়াৰ বিশ্লেষণৰ সক্ষমতা। হে জীৱশ্ৰেষ্ঠ, হে জীৱশ্ৰেষ্ঠ, কৰ্মযোগী হোৱা, ধাৰ্মিক হোৱা। তোমালোকৰ কৰ্ম, ধৰ্ম, ঘাম আৰু প্ৰেমতেই ফুলিব পৃথিৱীৰ প্ৰান্তে প্ৰান্তে হেজাৰখন সুগন্ধি গোলাপৰ বাগিচা।